নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাই ইউটিউব চেনেলৰ হয়তো এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত শিৱসাগৰ জিলাত অনুষ্ঠিত হোৱা দশম শ্ৰেণীৰ ছমহীয়া পৰীক্ষাৰ ইংৰাজী এখন প্ৰশ্ন কাকত তোমালোকৰ মাজলৈ লৈ আহিছোঁ তো আজি পৰীক্ষাত কাৰ কেনেকুৱা হ'ল প্ৰশ্নখন এবাৰ চাই ল'বা প্ৰথমতে আছে ছেকশ্যন এইট চুজ দ্য কাৰেক্ট আনচাৰ ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন বিল' তলত যি প্ৰশ্ন দিয়া আছে তাৰ যি শুদ্ধ অল্টাৰনেটিভ আমি বাচি ল বাচি লিখিব লাগে তো ইয়াত এক নম্বৰত আছে নাও উই আৰ ৰিয়েলি গয়িং টু গেট চাম ৱাটাৰ দিছ কটেশ্যন ইজ ফ্ৰম দ্য প্ৰ' স্পীচ এই লেটাৰ টু গড হু চেইড দিছ টু হোম তো এই যিটো বাক্য দিছে আমি এবাৰ সঁচাকৈ কিছু পানী পাম এই কথাষাৰ আমাৰ পাঠ্যপুথিত থকা এই লেটাৰটো গডৰ গদ্যাংশৰ পৰা তুলি লোৱা তুলি অনা হৈছে আৰু ইয়াত সুধিছে যে এই কথাষাৰ কোনে কাক কৈছিল তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ লেনছো টু হিজ ৱাইফ দুই নম্বৰত আছে ৰিড দ্য ফলয়িং ষ্টেটমেণ্টছ ফ্ৰম এ লেটাৰ টু গড এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন ষ্টেটমেণ্ট ওৱান আছে দ্য ফিল্ড অফ ৰাইপৰ্ণ উইথ ইটছ ফ্লাৰছ ড্ৰেপড ইন এ কাৰ্টিন অফ স্ন' ষ্টেটমেণ্ট টু আছে দ্য হেল ষ্ট'নছ ৰিজেম্বল নিউ গ'ল্ড কইনছ তো ইয়াত আমি শুদ্ধ অশুদ্ধ ক'ব লাগে ত' ইয়াৰ যিটো অপশ্যন চি ব'ড ষ্টেটমেণ্ট ওৱান এণ্ড ষ্টেটমেণ্ট টু আৰ ফলচ এই দুইটা বাক্যই অশুদ্ধ কাৰণ প্ৰথমটোত স্ন' নহয় কাৰ্টিন অফ স্ন' নহয় কাৰ্টিন অফ ৰেইন আছিল আৰু এইটো নিউ গ'ল্ড কইন নহয় নিউ কইনছ আছিল এইবাৰ আহিছোঁ তিনি নম্বৰ প্ৰশ্নলৈ আইডেণ্টিফাই দ্য ইৰ ইন দ্য গিভেন চেণ্টেন্স ফ্ৰম এ লেটাৰ টু গড বাট ছাডেনলি এ ষ্ট্ৰং উইণ্ড বিজ্ঞান টু ব্লিউ এণ্ড এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হিল ষ্ট'নছ বিজ্ঞান টু ফল এই যিটো বাক্য দিছে এই বাক্যটো এই লেটাৰটো গডৰৰ পৰা দিয়া হৈছে আৰু ইয়াত ভুলটো আমি বাছি উলিয়াব লাগে তো ইয়াত অপশ্যন বি ব্লিউটো হৈছে ইয়াৰ ভুল শব্দ কাৰণ ব্লিউ নহয় এইটো ব্ল' হ'ব চাৰি নম্বৰটো আছে ক্ৰ'নলজিকেলি ৰিয়ৰেঞ্জ ছিকুৱেঞ্চ অফ ইভেণ্টছ ইন লেছ লেন্স লাইফ এজ ডাইৰেক্টেড ইন দ্য ষ্টৰি ত' ইয়াত যিকেইটা পইণ্ট দিয়া আছে আমি একাধিক্ৰমে সজাব লাগে ইয়াত চাৰিটা বাক্য দি আছে বাক্যকেইটা আমি সজাব লাগে লেন শ্বো ব্লেম দ্য প'ষ্ট অফিচ এমপ্লয়িজ এণ্ড কল ডেম এ বাঞ্চ অফ ক্ৰুকছ সি ৰ'ড এ লেটাৰ টু গড আিং ফৰ এ হাণ্ড্ৰেড পাছ'চ লেন্স কৰ্ণফিল্ড ৱে ট'টেলি ডেষ্ট্ৰইড ডিউ টু হিলষ্ট'ন আৰু চাৰি নম্বৰটো আছে দ্য প'ষ্ট মাষ্টাৰ হেল্থ লেন্স বাই চেণ্ডিং হিম এ লিটিল মানি তো ইয়াৰ প্ৰথমটো হ'ব লেন্স কৰ্ণফিল্ডছ ৱে ট'টেলি ডেষ্ট্ৰইড ডিউ টু হিলষ্ট'ন দুই নম্বৰটো হ'ব হি ৰ'দ এ লেটাৰ টু গড আকিং ফৰ এ হাণ্ড্ৰেড পেচ' আৰু তিনি নম্বৰত হ'ব দ্য প'ষ্ট মাষ্টাৰ হেল্প লেণ্ডছ অ' বাই চেণ্ডিং হিম এ লিটিল মনি মানি আৰু চাৰি নম্বৰটো হ'ব লেনছ অ' ব্লেম দ্য প'ষ্ট অফিচ এমপ্লয়িজ এণ্ড কল ডেম এ বান্স অফ ক্ৰ'কছ ত' ইয়াত হ'ব তোমালোকৰ অপশ্যন চি চি শুদ্ধ উত্তৰ থ্ৰী টু ফ'ৰ ওৱান এইটো হৈছে শুদ্ধ ক্ৰ'নলজিকেল অৰ্ডাৰ পাঁচ নম্বৰত আছে ডোণ্ট বি শ্ব' আপছেট ইভেন ড' ডিছ চিমছ এ ট'ট চিমছ লাইক এ ট'টেল লছ ৰিমেম্বাৰ ন' ওৱান ডাইজ অফ হা হাংগাৰ হোৱাট ডিড লেন শ্ব' মিন বাই চেয়িং শ্ব' তো এই কথাষাৰে লেন শ্ব' কি বুজাব বিচাৰিছে ত' ইয়াত শুদ্ধতো হ'ব অপশ্যন এ টু কনচ'ল হিজ ফেমিলি তাৰমানে তোমালোকে চিন্তিত নহ'বা যদিও দেখাতেটো আমাৰ বহুত লোকচান হৈছে কিন্তু মনত ৰাখিবা কোনো ভোকত নাথাকে এইটো ডাইজ হ'ব লাগিছিলে ডাইজ হৈছে ডাইজ অফ হাংগাৰ হ'ব লাগিছিলে ভোকত নমৰে তো এই কথাষাৰৰ অৰ্থটো কি বুজাব বিচাৰিছে তো সেইটো হৈছে তোক কনচল্লিছ ফেমিলি তেওঁ নিজৰ পৰিয়ালক সান্বনা দিবলৈ চেষ্টা কৰিছিল ছয় নম্বৰত আছে দ্য ফল'ং ছানডে' এট ডে' ব্ৰেক লেনছ বিজ্ঞান টু ৰাইট এ লেটাৰ হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড ডে ব্ৰেক ইয়াত ডে' ব্ৰেকৰ অৰ্থ কি সুধিছে তো ইয়াৰ ডে' ব্ৰেকৰ অৰ্থ হৈছে ডন অৰ্থাৎ ৰাতিপুৱা সাত নম্বৰত আছে হোৱাট ডেষ্ট্ৰইড লেনছ'জ কৰ্ণফিল্ড লেন্সৰ শস্য পতাৰখন কিহেন নষ্ট কৰিছিল এইটো হৈছে হেলষ্ট'ন অপশ্যন বি আঠ নম্বৰ আছে হোৱাট ডিড লেন শ্ব' কম্পেয়াৰ দ্য বিগ ড্ৰপছ অফ ৰেইন উইথ এইটো হ'ব টেন চেন্টছ লেন শ্বে ডাঙৰ বৰষুণৰ টোপালবিলাক কিহৰো তুলনা কৰিছিল এইটো দহ চেণ্টছ আৰু ন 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 নম্বৰ আছে এ পেটাৰ্ণ ইন দ্য চেপ অফ ভি ইজ কল এইটো হ'ব অপশ্যন বি চিভৰণ দহ নম্বৰ আছে ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেচনছ হোৱাট ইজ মেণ্ট বাই অব্লিগেচন হিয়েৰ ইয়াত অব্লিকেশ্যনৰ অৰ্থ কি তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি অব্লিকেশ্যনৰ অৰ্থ হৈছে ডিউটি এঘাৰ নম্বৰত আছে ৰিড দ্য ফল'ং ষ্টেটমেণ্টছ ফ্ৰম লং ৱাক টু ফ্ৰীডম এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন প্ৰথমতে ষ্টেটমেণ্ট ওৱানত আছে মেণ্ডেলা বিকেইম চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট আফটাৰ মোৰ দেন টু চেঞ্চুৰীজ অফ হোৱাইট ৰোল আৰু দুই নম্বৰত আছে ফ'ৰ ডিকেটছ দ্য এম্পী থিয়েটাৰ হেড বিন দ্য চিট অফ হোৱাইট চুপ্ৰিমেচি ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডি কি কৈছে ষ্টেটমেণ্ট ওৱান ইজ ফলচ বা ষ্টেটমেণ্ট টু ইজ ট্ৰু অৰ্থাৎ প্ৰথম যিটো বাক্য এইটো ভুল হয় কাৰণ মেণ্ডেলা দক্ষিণ আফ্ৰিকাৰ প্ৰথম ক্ৰীষ্টাংগ ৰাষ্ট্ৰপতি আছিল সঁচা কিন্তু দুটা শতিকাৰ পাছত শ্বেটাংগসকলৰ দুটা শতিকাৰ শাসনৰ পাছত নহয় সেইকাৰণে এইটো অশুদ্ধ হ'ব আৰু দুই নম্বৰটো শুদ্ধ চ' এইটো অপশ্যন ডি হ'ব ইয়াৰ শুদ্ধটোৰ ষ্টেটমেণ্ট ওৱান ইজ ফলচ বাট ষ্টেটমেণ্ট টু ইজ ট্ৰু বাৰ নম্বৰত আছে ইন হিজ এড্ৰেছ নেলচন মেণ্ডেলা ছেইড নেভাৰ নেভাৰ এগেইন উইল দিছ বিউটিফুল লেণ্ড এক্সপেৰিয়েঞ্চ দ্য অপাৰেচন অফ ওৱান বাই আনাডাৰ হোৱাট ডাছ মেণ্ডেলা মিন বাই চেইয়িং শ্ব' ত' মেণ্ডেলাই এইধৰণে কৈ কি ক'ব বিচাৰিছে বা কি বুজাব বিচাৰিছে ত' ইয়াত হ'ব অপশ্যন বি ইন দিছ বিউটিফুল লেণ্ড ন' ওৱান উইল বি অপাৰেষ্ট এই সুন্দৰ দেশখনত আৰু কোনেও কাৰো শোষণ বা শোষিত নহয় তেওঁৰ নম্বৰত আছে এপাৰ্ট হিন ইজ এ পলিটিকেল ছিষ্টেম ডেট ছেপাৰেটছ পিপুল এৰ্ডিং টু দেৰ এইটো হ'ব অপশ্যন ডি ৰেচ চৈধ্য নম্বৰত আছে হুড হুম ডিড মেণ্ডেলা ওৱান্ট টু থেংক বাট কুড নট এইটো হ'ব দ্য আফ্ৰিকান পেট্ৰিয়টছ হু চেক্ৰিফাইচ দেয়াৰ লাইভছ ফৰ দ্য কাউণ্ট্ৰি পোন্ধৰ নম্বৰত আছে হোৱাই ইজ ইট নট প্ৰিফাৰেবল টু ভিজিট কুৰ ডিউৰিং দ্য মনচুন এইটো হ'ব অপশ্যন ডি ডিউ টু হেভি ৰেইনফল ষোল্ল নম্বৰত আছে হোৱাট ইজ দ্য ভলিউম অফ নিচাৰ গাৰ্ধমা এইটো হ'ব ছিক্সটি ফ'ৰ এক চৌষষ্ঠি একৰ সোতৰ নম্বৰত আছে হুৱেৰ ইজ ইণ্ডিয়াজ লাৰ্জেষ্ট ৰিপাইটেণ্ট ছেটেলমেণ্ট এইটো হ'ব বাইলাকুপ আৰু ওঠৰ নম্বৰত আছে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য পেটছ অফ দ্য টাইগাৰ লুক লাইক ভেলভেট এইটো অপশ্যন এ ঊনৈছ নম্বৰত আছে হুইজ ষ্টেণ্ড জা অফ দ্য পয়েম এ টাইগাৰ ইন দ্য জু স্পিক্স এবাউট দ্য টাইগাৰ ইন দ্য জু ইয়াত কোনকেইটা পেৰেগ্ৰাফে কোনকেইটা ষ্টেণ্ডজাই চিৰিয়াখানাত থকা এটা বাঘৰ কথা কৈছে তো এইটো হ'ব অপশ্যন চি ফাৰ্ষ্ট ফ'ৰ্থ এণ্ড ফিফ্থ প্ৰথম চতুৰ্থ আৰু পঞ্চম যিটো ষ্টেণ্ড আছে ষ্টপক আছে তাত এই চিৰিয়াখানাত থকা বাঘটোৰ বিষয়ে কোৱা হৈছে কবিতাটোত বিছ নম্বৰত আছে হুৱেৰ হুৱেন দ্য টাইগাৰ ইজ লকড ইন এ কনক্ৰিট চেল হি লুজেছ হিজ এইটো হ'ব ফ্ৰীডম অৱশ্যে কবিতাটোৰ মতে আমাৰ দুটা বস্তু লয় বি আৰু ডি দুইটাই শুদ্ধ হয় বি ষ্ট্ৰেংথ আৰু ডি ফ্ৰীডম দুয়োটাই হ'ব পাৰে কিন্তু ইয়াত আমি ফ্ৰীডম দিব লাগিব কাৰণ ষ্ট্ৰেংথ যদিও সি বন্দী হৈ আছে সি ষ্ট্ৰেংথ প্ৰয় মানে শক্তি প্ৰয়োগ কৰিব নোৱাৰে কিন্তু তাৰ শক্তিটো নাইকিয়া হৈ যোৱা নাই কিন্তু তাৰ যিটো স্বাধীনতা সেইটো একেবাৰে নাইকিয়া হৈ আছে চ' এইটো অপশ্যন ডি হ'ব একৈছ নম্বৰত আছে হু ইম্প্ৰিজেন ৰেপুঞ্জেল ৰেপোনজেলক কোনে বন্দী কৰিছিল বা বন্দিতক বন্দী কৰি ৰাখিছিল এইটো হ'ব অপশ্যন এ উইচ এজনী ডায়নী বাইছ নম্বৰত আছে আইডেণ্টিফাই দ্য পয়েটিক ডিভাইচ ফ্ৰম দ্য প'য়েম এমাণ্ডা চাইলেঞ্চিজ গ'ল্ডেন চাইলেঞ্চিজ গ'ল্ডেন এই বাক্যটোৰ পয়েটিক ডিভাইচ কি এইটো হ'ব অপশ্যন চি মেটাৰফৰ তেইছ নম্বৰত আছে হোৱাই ডু ইউ থিংক এমেণ্ডাছ মাদাৰ ফৰ বেড হাৰ টু ইট চকলেট আমাণ্ডাৰ মাকে আমাণ্ডাক চকলেট খাবলৈ কিয় বাধা দিছিল বুলি তুমি ভাবা এইটো অপশ্যন ডি চি হেড একনি আৰু চৌবিছ নম্বৰত আছে দ্য এপইণ্টমেণ্ট ফৰ ব্ৰিঙিং দ্য ৰিপৰ্ট টু অচেবল ৱাজ ইয়াৰ মাৰ্কড এট এইটো হ'ব টুৱেলভ থাৰ্টি অপশ্যন এ পঁচিছ নম্বৰত আছে হাউ ডিড হৰেছ ন' এবাউট দ্য হিডেন চেফ এট শ্বৰ্ট অফ আৰ গ্ৰীণছ হৰেশ এন বি এ শ্বৰ্ট অফ আৰণছত থকা সেই লুকাই থকা চন্দুকটোৰ বিষয়ে কেনেকৈ গম পাইছিল এইটো হ'ব অপশ্যন বি হি ৰিড ইন এ মেগাজিন আৰ্টিকল ছাব্বিছ নম্বৰত আছে ডেছ ছিষ্টাৰ্ছ আৰ মেৰিড এইটো হ'ব বুথ ছিষ্টাৰছ আৰ মেৰিড সাতাইছ নম্বৰত হ'ব আমি দ্য আৰ্টিকল ইউজ কৰিবলৈ ডেফিনেট আৰ্টিকল দ্য চান ইজ এবাউট টু চেট আৰু আঠাইছ নম্বৰত আছে ডেছ পিপুল ইন ইণ্ডিয়ান নো এবাউট ক্ৰিকেট এইটো হ'ব অপশ্যন ডি মেনি পিপুল ইন ইণ্ডিয়ান নো এবাউট ক্ৰিকেট ঊনত্ৰিছ নম্বৰত আছে ইউ কেন পিক ডেছ অফ টু এইটো হ'ব ইডাৰ অফ টু অপশ্যন চি আৰু ত্ৰিছ নম্বৰত আছে আই ইউজুৱেলি গ' দেয়াৰ একচেপ্ট চানডে এইটো অপশ্যন ডি হ'ব কাৰণ আমি ইউজুৱেলি থাকিলেও আইৰ ক্ষেত্ৰত আমি গ'ৰ ক্ষেত্ৰত ই এছ লগাব নোৱাৰোঁ কাৰণ আমি যদি থাৰ্ড পাৰ্চন হ'লহেঁতেন তেতিয়া লগাব পাৰিলোঁহেঁতেন কিন্তু এইটো ফাৰ্ষ্ট পাৰ্চন আছে আই আছে ছ' ইয়াত গে হ'ব একত্ৰিছ নম্বৰত আছে ইফি কাম আই চেল গ' এইটো হ'ব ইফ ই কামছ অপশ্যন এ হ'ব শুদ্ধ উত্তৰ বত্ৰিছ নম্বৰত আছে হি ৰিড ফৰ ৰিড ইংলিছ ফৰ টু আৱাৰ্ছ এইটো হ'ব হি হেজ বিন ৰিডিং ইংলিছ ফৰ টু আৱাৰ্ছ তেত্ৰিছ নম্বৰত আছে দ্য অল্ড মেন কুড নট ৰিমেম্বৰ হুৱেৰ হি ডিপজিট মানে ইয়াত ডিপজিটটো দিছে আমি শুদ্ধকৈ লিখিব লাগে ত' সেইটো হ'ব হুৱেৰ হি হেড ডিপজিটেড ত' অপশ্যন এ হ'ব শুদ্ধ উত্তৰ চৌত্ৰিছ নম্বৰত আছে আই ডেছ দ্য চাৰ্জ এইটো হ'ব ডিনাইড আই ডিনাইড দ্য চাৰ্জ আৰু পঁয়ত্ৰিছ নম্বৰত দেৰ ইজ ন' ডেছ ইন দ্য বেঞ্চ এইটো হ'ব ৰুম অপশ্ছন এ ছয়ত্ৰিছত আছে হি ৰিফিউজ টু ডেছ মাই মানি এইটো হ'ব একচেপ্ট অপশ্যন এ এ ডাবল চি ই পি টি একচেপ্ট মানে গ্ৰহণ কৰা আৰু সাতত্ৰিছ নম্বৰত আছে দ্য কিং গেভ হিম এ ৰিৱাৰ্ড ৰজাই তেওঁক এটা উপহাৰ দিলে ত এইটো হ'ব অপশ্যন বি হি ৱাজ গিভেন এ ৰিৱাৰ্ড বাই দ্য কিং থাৰ্টি এইটত হ'ব হোম দাজ হি লুক ফৰ এইটো হ'ব অপশ্যন বি হু ইজ ন এইটো বি নহয় এইটো অপশ্যন চি হু ইজ লুকড ফৰ বাই হিম অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ আৰু ঊনচল্লিছত আছে হি ছ' দ্য স্নেক হি ৰেন এৱে এইটো এচুনেজ হি ছ' দ্য স্নেক হি ৰেন এৱে অপশ্যন এ শুদ্ধ উত্তৰ চল্লিছ নম্বৰত আছে হি ইজ নট এ চিট হি ইজ নট এ লায় লায়াৰ এইটো হ'ব অপশ্যন চি হি ইজ নাই দাৰ এ চিট নট এ লায়াৰ আৰু একচল্লিছত আছে হুৱেৰ হেজ ই গন দুয়ো ন ইদ এইটো প্ৰথমটোৱে হ'ব দুয়ো ন' হুৱেৰ হি হেজ গান আৰু বিয়াল্লিছ নম্বৰত আছে সি ডাইড ডেছ কামিটিং ছুইচাইড এইটো হ'ব হি ডাইড বাই কমিটিং ছুচাইড কাৰণ আমি ছুইচাইড কৰাৰ কথা বুজাবলৈ গ'লে সদায় আমি বাই ইউজ কৰিব লাগে ডাইট বাই তিয়াল্লিছ নম্বৰত আছে লেন্স' হেড ফেইথ ইন গড এইটো হ'ব অপশ্যন ডি আৰু ফ'ৰ্টি ফ'ৰত আছে মেণ্ডেলা ৱাজ অভাৰ হুৱেম উইথ এ চেন্স অফ হিষ্ট্ৰি অপশ্যন বি উইথ হ'ব আৰু এইটো হ'ব ভাৰ্চ ইউ কনচিষ্ট ইন স্পিকিং দ্য ট্ৰুথ কনচিষ্ট হ'লে আমি সদায় দুটা প্ৰিপইচন ইউজ কৰিব লাগে ইন আৰু অফ বাট ইয়াত কোনো কাউণ্টেবল নাউনৰ কথা কোৱা নাই ইয়াত ভাৰ্চু কথা কৈছে এইটো এটা এপষ্ট্ৰেক্ট নাউন বা আনকাউণ্টেবুল নাউন গতিকে আনকাউণ্টেবুল নাউনৰ ক্ষেত্ৰত আমি সদায় ইন ইউজ কৰোঁ আৰু যদি কাউণ্টেবুল নাও নহয় তেতিয়া কনচিষ্ট অফ হয় দ্য কমিটি কনচিষ্টেড অফ ছিক্স মেম্বাৰ্চ তেনেকুৱা ধৰণৰ ক্ষেত্ৰত আমি অফ ইউজ কৰিম